সম্পৰ্ক কাক বোলে সেইটো গছৰ পৰা শিকিবা। যদি শিপাত আঘাত লাগে পাত শুকাই যায়। জীৱনত যাক পোৱা সম্ভৱ নহয় নিয়তিয়ে সেইজনৰ লগতে সম্পৰ্ক কৰাই দিয়ে। কাৰোবাক উৰা দেখিলে তেওঁৰ পাখিকতাৰ চিন্তা নকৰিবা, তুমিও উৰিব শিকা। মানুহৰ জীৱনটো সঁচাকৈ অদ্ভুত, দুখতো চকু পানী ওলায়, সুখতো চকু পানী ওলায়। স্বাৰ্থপৰ কৰি মাংস ভাত খাই শিয়াল কুকুৰাৰ দৰে জীয়াই থকাতকৈ সৎপথত উপাৰ্জন কৰি আলু পিটিকা ভাত খাই নিজৰ দুনিয়াত ৰজা হৈ জীয়াই থকা বহুত ভাল। এজন ল'ৰাই এখন দোকানত কাম কৰিছিল। ল'ৰাজন বহুত চাদা চিদা আছিল। তাৰ মাহিলী দৰমহা আছিল মাত্ৰ 6,000 টকা। ল'ৰাজনৰ দোকানৰ সন্মুখেৰে প্ৰতিদিনে ছোৱালী এজনী কলেজলৈ গৈছিল। ছোৱালীজনী বহুত মৰম লগা আছিল। ল'ৰাজনে সদায় ছোৱালীজনীক দূৰৰ পৰা চাই আছিল। কেইদিনমান পিছত ছোৱালীজনীয়েও গম পালে ল'ৰাজনে তাইক লাইক কৰে। ছোৱালীজনীয়েও ল'ৰাজনক বেকাকৈ চোৱা আৰম্ভ কৰিলে। ল'ৰাজনে আফচোচ কৰি ক'লে, যদি মই পঢ়া শুনা কৰিলোঁ হয় আজি সাহস কৰি তাইক প্ৰপ'জ কৰিব পাৰিলোঁ হয়। ছোৱালীজনীয়ে ল'ৰাজনৰ আচৰণ দেখি ইতিমধ্যে গম পাইছিল ল'ৰাজনে যে তাইক বহুত ভাল পায়। ছোৱালীজনীয়ে এদিন দুপৰীয়া ল'ৰাজনৰ দোকানৰ কাষত থিয় হৈ থাকিল। দুপৰীয়া শোৱাৰ সময় হৈছিল। ল'ৰাজনে সন্মুখৰ দোকানখনলৈ গৈ এটা শুকান ৰুটি আৰু পানী খাই ল'লে। ছোৱালীজনীয়ে ল'ৰাজনৰ ওচৰলৈ গৈ সুধিলে, তুমি ভাত খোৱা নাই কিয়? এটা ৰুটি খাই কেনেকৈ থাকিবা? ল'ৰাজন তাইক দেখি আচৰিত হৈ গ'ল আৰু ক'লে, মই যদি ভাত খাওঁ মোৰ মা আৰু সৰু ভনীজনীক কি খুৱাম? শিক্ষিত ছোৱালী আৰু বেছি বুজাই ক'ব লগা নহ'ল। এইখিনিতে তাই ল'ৰাজনৰ আৰ্থিক অৱস্থা বুজি পালে। ল'ৰাজনক ক'লে, তুমি যে মোক পচন্দ কৰা মোক কি খুৱাবা? ল'ৰাজনে ক'লে, মই তোমাক পোৱাৰ আশাত ভাল নাপাওঁ আৰু সেই যোগ্যতা মোৰ নাই। কিন্তু এইটো সত্য, তোমাক দেখিলে মোৰ কলিজাখন ঠাণ্ডা হৈ যায়, বহুত ভাল লাগে। ছোৱালীজনীয়ে ল'ৰাটোৰ কথা শুনি বুজি পালে ল'ৰাটোৰ চৰিত্ৰ আৰু ভাৱনা কিমান সুন্দৰ। হঠাৎ এদিন ছোৱালীজনী অসুস্থ হয়। ছোৱালীজনীৰ দেউতাকে তাই বিয়া ঠিক কৰি ৰাখিছিল তেওঁৰ বন্ধুৰ ল'ৰাৰ লগত, কিন্তু ছোৱালীজনীৰ বিনা অনুমতি। ছোৱালীজনীৰ দেউতাকে বন্ধুৰ ল'ৰাক মাতিলে আৰু ক'লে, মাইনাৰ দুয়োটা কিডনী নষ্ট হৈ গৈছে, ক'তো এটা কিডনী বিচাৰি পোৱা নাই, তোমাৰ পৰা এটা কিডনী দিলে তাই বাচিব। তুমিতো কৈছিলা তোমাৰ জীয়ৰীক মই ৰাণী কৰি ৰাখিম বুলি, আজি সেইটো বাস্তৱ কৰাৰ সময়। সি ক'লে, পাগল হৈছে নেকি আপুনি? আপোনাৰ বেমাৰী ছোৱালীজনী মই বিয়া পাতিম, পৃথিৱীত কি ছোৱালীৰ অভাৱ হৈছে নেকি? এইবাৰ ছোৱালীজনীয়ে দেউতাকক সেই দোকানত কাম কৰা ল'ৰাজনৰ এড্ৰেছ দি ক'লে, তাক লৈ আহা। ল'ৰাজন আহি তাইক দেখিয়ে কান্দি পেলালে, কাৰণ দেউতাকে তাক সকলো খুলি কৈছিল। ছোৱালীজনীয়ে ক'লে, তুমি মোক এটা কিডনী দিব পাৰিবা? সি ক'লে, মই সেইকাৰণেইতো আহিছোঁ। ছোৱালীজনীয়ে ক'লে, বিনিময়ত তুমি কি বিচাৰিবা? ল'ৰাজনে ক'লে, তুমি সুস্থ হৈ মোৰ দোকানৰ আগেৰে খোজকাঢ়ি যাবা আৰু মই তোমাক দূৰৰ পৰা চাম, মাত্ৰ এই অনুমতিটো বিচাৰিছোঁ। তাৰ কথা শুনি দেউতাক জীয়ৰী দুয়ো কান্দি পেলালে। আৰু ছোৱালীজনী বিছনাৰ পৰা উঠি ক'লে, মোৰ একো কিডনী বেয়া হোৱা নাই, মাত্ৰ জানিব বিচাৰিছিলোঁ মোৰ কাৰণে যোগ্য জীৱনসংগী কোনজন। এইদৰে তাই এষাৰ কথা প্ৰমাণ কৰিলে, এজন ধনী স্বামীতকৈ এজন যত্নৱান স্বামী বহুত মূল্যৱান। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ'টো যদি নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি ৰাখিব। আজিলৈ ইমানে, ধন্যবাদ। জয় আই অসম।